আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা চিকেনৰ ৰেচিপি অলপ বেলেগ ধৰণে ৰান্ধিম বেলেগ মানে অলপ কাজু চাজু এড কৰি পেনি ৰান্ধিম তাত আপোনালোকে সুইট চিকেন বুলিও ক'ব পাৰে নমস্কাৰ মই লক্ষ্যজ্যোতি আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল RLJ ফেমিলি ব্লগ আসামলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰ চেনেলত আপোনালোকে মোৰ ডেইলি লাইফৰ কিছু অংশ ট্ৰেভেল ভিডিঅ'ৰ লগতে ৰেচিপি ভিডিঅ' দেখিবলৈ পাব মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে সাপোৰ্ট কৰি যাব বুলি আশা ৰাখিছোঁ আপোনালোকৰ পৰা আজি তেনেহলে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ৰেচিপিটোৰ কাৰণে প্ৰয়োজনীয় বস্তুবোৰ মই ৰেডি কৰি লৈছোঁ এয়া প্ৰথমতে লৈছোঁ চিকেন আধা কিলো চিকেন লৈছোঁ ধুনীয়াকৈ সাফ কৰি লৈছোঁ আৰু ধুই মেলি তাৰপিছত লৈছোঁ দুটা পিঁয়াজ এনেধৰণে কাটি লৈছোঁ আৰু এটা বিলাহী কাটি লৈছোঁ কেইটামান কাজু লৈছোঁ এটা আলু ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ এটা সৰু পিঁয়াজ দুটা কেঁচা জলকীয়া কুটি লৈছোঁ আদা নহৰু পেষ্ট আৰু দুখিলা তেজপাত আৰু গৰম মছলাৰ ভিতৰত মই লৈছোঁ চিকেন কাৰী যোনটো মছলা আহে এইটো লৈছোঁ ধনিয়া পাউডাৰ লৈছোঁ নিমখ হালধি লৈছোঁ ইমানেই আৰু অলপ ধনিয়া পাউডাৰ লৈছোঁ এতিয়া তেনেহ'লে বনাবলৈ ষ্টাৰ্ট কৰোঁ আৰু পেনখন গৰম হোৱাৰ লগে লগে অলপ কমকৈ অলপ তেল দি পেনি দেখুৱাৰ ধৰণে দেখিছে নহয় পিঁয়াজখিনি প্ৰথমতে দি অকণমান লৰাই ল'লোঁ তাৰপিছত কাজুকেইটা দি দিলোঁ কাজুৰ পৰিমাণ আপোনালোকে কম বেছি কৰিব পাৰে আৰু এতিয়া ইয়াত বিলাহীখিনিও এড কৰি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম আৰু নিমখ হালধি মই ইয়াত একো এতিয়া এড নকৰোঁ এইখিনি মাত্ৰ ৰঙা হোৱালৈকে ছটে কৰি ল'ম গৰম কৰি ল'ম আৰু তাৰপিছত তাতে মই লং এটা আৰু ইলাচি দুটাও দি দিছোঁ ৰঙা হৈ আহিছে লাহে লাহে ৰঙচুৱা হোৱাৰ পিছত পেনখন ছাইড কৰি থ'লোঁ আৰু অলপ ঠাণ্ডা হ'বলৈ দিছোঁ তাৰপিছত সেইখিনি ঠাণ্ডা হোৱাৰ পিছত মই গ্ৰাইণ্ড কৰি লওঁ আৰু আনফালে কেৰাহীখন গৰম হোৱাৰ লগে লগে তাত তেল দি কমকৈ যোন এটা সৰু পিঁয়াজ এটা কাটি তাতে দুটা জলকীয়া দি প্ৰথমতে ভাজি ল'ম পিঁয়াজ ৰঙচুৱা হোৱাৰ পিছতে তাত মই আদা নহৰু এড কৰি দিম এতিয়া আদা নহৰু পেষ্টটো ইয়াতে পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা হোৱালৈকে ভাজিম লাহে লাহে ৰঙা হৈ আহিছে আৰু ইয়াত মই গৰম মছলাখিনি দি দিম এতিয়া মই নিমখ হালধিও ইয়াতে একেলগে দি দিছোঁ নিমখো মানে প্ৰয়োজন অনুসৰি আৰু যিমান দৰকাৰ হ'ব একেলগতে দি দিছোঁ এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম এইখিনি অকণমান সময় ভাজি ল'ম মছলাখিনি ভাজ খোৱালৈকে মই ক'বলৈ পাহৰিলোঁ দুখিলা তেজপাতো ইউজ কৰিছিলোঁ ইয়াত আৰু এতিয়া ইয়াত ধুনীয়াকৈ ধুই ৰখা চিকেনখিনি ইয়াত দি দিম এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম মছলাখিনি চিকেনত মানে ভালদৰে লাগি যোৱাকৈ ভালকৈ মিহলাই ল'ম আৰু লৰাই ল'ম গেছৰ ফ্লেমটো মই মিডিয়াম আৰু ল' কৰি থাকিম মানে চেঞ্জ কৰি থাকিম আৰু অলপ যদি লাগি যোৱা নিচিনা লাগে তেতিয়া ল' কৰি ল'ম নহ'লে মিডিয়ামত ৰাখিব পাৰে আপোনালোকে ল' ফ্লেমত সিজিবলৈ দিম আৰু অলপ আনফালে পেনখনত থকা বিলাহী পিঁয়াজখিনি যোনখিনি ভাজিছিলোঁ সেইখিনি ঠাণ্ডা হালত মই গ্ৰাইণ্ড কৰি ল'লোঁ এনেদৰে মই ঢাকোন নিদিয়াকৈ 50% কুক হোৱালৈকে ভাজি থাকিম আৰু তাৰপিছতে আলু দি দিম ইয়াতে কাটি ৰখা আলু কেইপিচো দি দিছোঁ গেছৰ ফ্লেমটো মিডিয়ামৰ পৰা হাইতে মই ৰাখিছোঁ চেঞ্জ কৰি আছোঁ আৰু আপোনালোকে ৰান্ধিলে মানে গম পাবই আৰু নিজে জোখত লৈ ল'লে হ'ল আৰু গেছৰ ফ্লেমটো লগা নিচিনা লাগিলে অলপ ল' কৰি ল'ব লাগে 70% মান কুক হোৱাৰ পিছত মই এতিয়া যোনটো পেষ্ট কাজু পিঁয়াজ বিলাহীৰ পেষ্ট কৰিছিলোঁ সেই পেষ্টটো ইয়াত দি দিম পেষ্টটো দিয়াৰ পাছত ধুনীয়াকৈ লৰাই ল'ম সকলোখিনি মিক্স হোৱাকৈ মনত ৰাখিব এই কাজুটো যিহেতু জ্বলি গ'লে মানে কাজুও দিয়া আছে ইয়াত জ্বলি গ'লে মানে খাবলৈ মানে বেলেগ এটা গোন্ধ আহে জ্বলাৰ আৰু অলপ সোনকালে মানে লাগি যায় কেৰাহীত সেইটো কাৰণে গেছটো পৰাপক্ষত ল' টু মিডিয়ামেই ৰাখিব আৰু ঘন ঘনকৈ লৰাই চেক কৰি থাকিব লাগি গৈছে নেকি
লাহে লাহে ৰেডি হৈছেগৈ আৰু আমাৰ সিজিছেগৈ আৰু অলপ মানে কালাৰটো অহালৈকে ভাজি থাকিম আৰু এনেদৰে আমাৰ চিকেন চুইট চিকেন বুলিয়ে ক'ব পাৰে ৰেডি হৈ গৈছে চিকেন এনেই চিকেন ড্ৰাই ফ্ৰাই কৰিলে অলপ টাইট হয় মানে কিন্তু আপোনালোকে এনেদৰে যদি ড্ৰাই ফ্ৰাই কৰি খায় মানে একদম চফ্ট হয় মানে চিকেনটো টেষ্টটো বহুত ধুনীয়া হয় মানে চিকেন আমাৰ ৰেডি হৈ গৈছে এনেকৈ আপোনালোকে ডাইৰেক্টকৈ খাব পাৰে মই অকণমান গ্ৰেভি কৰিম তাৰ কাৰণে মই সৰু গিলাচেৰে এগিলাচ পানী দি দিছোঁ আৰু 5 মিনিটমান উতলাৰ পাছতে হাই ফ্লেমত উতলিবলৈ দিম তাৰপিছতে আমাৰ চিকেন ৰেডি হৈ গ'ল বনাই হোৱাৰ পিছৰ মানে ভিডিঅ'খিনি কি হৈ গ'ল নাজানো দেখাব নোৱাৰিলোঁ সেইটো কাৰণে ছাৰ্ভ কৰাই দেৰকৈ দেখাই দিলোঁ আৰু ছাৰ্ভ কৰি বাকী আমাৰ চিকেন ৰেডি সেয়া চাব পাৰে ইমানেই আছিল আজিৰ ভিডিঅ'টো আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু চাই থকা কোনোবাই যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব আপোনালোকে ছাবস্ক্ৰাইব কৰে কিন্তু বেল আইকনটো নিটিপে সেইকাৰণে ভিডিঅ'বিলাক বেল আইকনটো টিপিলে ভিডিঅ'বিলাক মোৰ মানে নতুন ভিডিঅ' নটিফিকেশ্যনবোৰ আপোনালোকে লগে লগে পাই থাকিব সেইকাৰণে কৈছোঁ আৰু ছাবস্ক্ৰাইব কৰি দিয়াৰ পিছত বেল আইকনটো টিপি দিব তেতিয়া মোৰ আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যনবোৰ লগে লগে পাই থাকিব আপোনালোকে তেনেহ'লে আজিলৈ আহোঁ আৰু বাই বাই